লাওখোৱা অভয়াৰণ্যত ব্ৰহ্মপুত্ৰৰ পানীৰ সংহাৰী ৰূপ। বানত ডুব গৈছে বৰ্তমান সম্পূৰ্ণ লাওখোৱা অভয়াৰণ্য। আনকি জীৱ জন্তুৱে আশ্ৰয় লোৱা পলাশতলী এলেকাত থকা ওখ ভেটি সম্পূৰ্ণ পানীৰ তলত বুৰ গৈছে। উপায়ন্তৰ হৈ জীৱকুলে আশ্ৰয় বিচাৰি হাহাকাৰ কৰি আহিছে জনাৰণ্যলৈ। বন কৰ্মীসকলে কটকটীয়া পহৰা দি আছে। আনফালে 7খন ৰাজহ গাঁও সম্পূৰ্ণ পানীৰ তলত। নিৰাপদ আশ্ৰয় বিচাৰি মথাউৰিত আশ্ৰয় শতাধিক পৰিয়ালৰ। টুলুগা নাৱেৰে ৰাইজে চলাইছে উদ্ধাৰ অভিযান। হাজাৰ হাজাৰ পশুধন পানীত আছে ককবকাই। এতিয়াও চৰকাৰ প্ৰশাসনৰ ফালৰ পৰা কোনো উপস্থিত হোৱা নাই। আতংকিত হৈ পৰিছে কাষৰীয়া অঞ্চলবাসী। জুৰিয়াৰ পৰা ৰেজাউল ইছলামৰ ৰিপৰ্ট, আৱাৰ্লি টাইমছ। পলাশতলী বন শিবিৰ কেইজন আছে? আমাৰ ষ্টাফ চাৰি, টোটেল এনে 3জন ষ্টাফ আৰু 1জন LPS, চাৰ টোটেল 4জন। 4জন আছে ন? হয় হয়। তো পানী ভাৰিছে অলপ দেখা গৈছে। পানী এতিয়া বৰ্তমান 2 ফুট 8 ফুটমান ভাৰিছে। তো এনেকুৱা সময়ত যিটো পানী ভাৰি আছে, আপোনালোকে কেনেকৈ পহৰা দি আছে? আমি নাও লৈ যাওঁ, কিছুমান য'ত য'ত নাও যায় তাত, বাকী নোযোৱাখিনি আমি খোজকাঢ়ি যাওঁ। হয়, এনেকৈ দিন পোহৰ কৰি আছোঁ। বাকী আপোনালোকৰ যিখিনি ফেচিলিটি পাব লাগে, সেইখিনি ডিপাৰ্টমেণ্টে পাই আছেনে? অঁ, নিশ্চয় পাই আছে, দি আছে। হয়, পানীৰ কেনেকুৱা, কোনটো পানী খাই আছে? আমি বৰ্তমান ৰাতিপুৱা কালেক্ট কৰি থৈছিলোঁ ইয়াৰ পৰা, তলতৰ পৰা। হয়, আৰু ইয়াত যেতিয়া আমাৰ ওপৰতো আইৰণ আছে অলপ। হয়, আপোনাৰ নহ'লে আপোনাৰ দন্দুৱা কেম্পৰ পৰা লৈ আহোঁ, বেলেগ কেম্পৰ পৰা আনে। হয় হয়, আৰু এইটো খোৱা পানী যিটো দমকলটো পানী ডুব গৈছে আৰু। হয় হয়, এতিয়া বৰ্তমান আৰু আপোনাৰ 2 ইঞ্চিমান বাকী আছে। হাইলেণ্ড কেইটা আছে? হাইলেণ্ড আপোনাৰ ইয়াত 3টা হাইলেণ্ড আছে। এনিমেলছ কেইটা এতিয়া হাইলেণ্ডত আছে? এতিয়া বৰ্তমান নাই, উঠা নাই, পানীটো কম হৈ আছে, তো আকৌ যদি ইয়াতকৈ যদি বাঢ়ি যায় তেতিয়া উঠিব। উঠিব? হয় হয়, যেনেকৈ পানী বাঢ়ি আছে উঠিব আৰু, নিশ্চয় উঠিব লাগে। মানে যেইকেইটা দুকিজাত পৰি আছে, আমি গোটেইখিনি তুলিয়া মাতা বাতি জানি আছোঁ। গৰু ছাগলী বাৰা হৈছে, ছাগলী এতিয়া পানীত পৰি আছে, পানীত পৰি আছে। মানুহকেইটা উদ্ধাৰ কৰি আছে? মানুহকেইটা উদ্ধাৰ কৰি আছে, কিন্তু গৰু ছাগলী উঠাব নোৱাৰোঁ। মানুহকেইটা পানী কি বৃদ্ধি পাই আছে? তামাম তামাম বৃদ্ধি পাই আছে, ভয়ংকৰ ৰূপ ধৰি আছে। আমাৰ 7খন গাঁও পানীৰ তলত আছে। চেনিমাৰী চিতলমাৰী বিল, চিতলমাৰী পথাৰ, চেনিমাৰী বিল, চেনিমাৰী এন চি, বৰালিমাৰী, কলাডোবা, পূব কলাডোবা, গোটেইখিনি 7খন গাঁও পানীৰ তলত আছে। এতিয়া আমাৰ মানুহ ৰাইজ এই মাথাউৰিত আশ্ৰয় লৈ আছে, আৰু কিছুমান ঘৰতে এতিয়া চাংঘৰ পাৰি পানী তাত থাকি আছে, আৰু গৰু ছাগলী বহুত ভয়ানক ৰূপ ধৰি আছে। সেইটো কাৰণে আমি প্ৰশাসনৰ পৰা আশা কৰোঁ যে আহি পেলাই আমাৰ উদ্ধাৰ অভিযান কৰিব লাগে, অভিযান কৰিব লাগে, উদ্ধাৰ অভিযান কৰিব লাগে। এতিয়া বহুত ফাঁচি আছে নেকি মানুহ? অঁ, মানুহ বহুত মানুহ ফাঁচি আছে এতিয়ালৈকে, গৰু ছাগলীও, গৰু ছাগলী, মানুহ ইত্যাদি ফাঁচি আছে। কিছুমান সৰু সৰু নাৱৰ দ্বাৰাতে মানুহ আহি আছে, মাথাউৰিলৈ আহি আছে। এইটো কাৰণে আমি পানী যিটো দ্ৰুতগতিত বৃদ্ধি হৈ আছে, এনে ভয়ংকৰ ৰূপ ল'ব নেকি সন্ধিয়ালৈ? তেনেকুৱা এনেকুৱা কালিৰ পৰা আজি প্ৰায় 6-7মান পানী বাঢ়ি গৈছে। এইটোৰ পৰা আমি বুজি পাইছোঁ ভয়ংকৰ ৰূপ ধৰিবলৈ সম্ভাৱনা আছে। খবৰ পাইছোঁ কি ওপৰৰ পৰা কি আৰু আজি আৰু কালি পৰহি 3দিন পানী বাঢ়ি যাব, ডাঙৰকৈ ফ্লাড আহি যাব। ৱাটাৰ ৰিচোৰ্চেছ ডিপাৰ্টমেণ্টে এলাৰ্ট দিছে কি বেছি পানী হৈ যাব বুলি। তো এইকাৰণে আমি আগৰেই 4টা হাইলেণ্ড বনাই ৰাখিছে, আৰু আগৰ হাইলেণ্ড বি আছে। তো আমি যিমান আশা কৰিছোঁ কি জানৱৰবিলাক ওপৰত উঠিব, মৰ্টেলিটি ডেথবিলাক নহ'ব জানৱৰৰ, আৰু যিবিলাক গাঁৱত যায় মানুহবিলাক আমাৰ ৰেস্কিউ কৰি থাকে। আজি 2-3 পহু অলৰেডি ৰেস্কিউ হৈ গ'ল। আমাৰ কিছুমান পানী বেছি হ'ব কাৰণে বাহিৰত যায়, এইবিলাক এতিয়া ৰেস্কিউ চলি আছে। তো আমি আৰু ৰেডি, মানুহ ৰেডি কৰি আছে, আজি ৰাতি ৰেস্কিউ হ'ব চান্স বেছি, কাৰণ কি পানীটো একদম কাৰেণ্ট বি আজি বেছি হৈছে। তো আমি আৰু নেক্সট ইয়াৰ, আমি এইবাৰ কিমান ৰেস্কিউবিলাক হ'ব ইয়ে চাই নেক্সট ইয়াৰত হাইলেণ্ডৰ নম্বৰ বাঢ়িব। আৰু অলৰেডি এপ্ৰুভেল দিছে অৰ হাইলেণ্ড বনাবৰ কাৰণে, তাকে আৰু আমাৰ জানৱৰৰ নম্বৰ এতিয়া বাঢ়ি আছে, আগৰ কিমান 10 বছৰ পৰা বাঢ়ি আছে, হাতী নম্বৰ পহুবিলাক বেছি হৈ আছে। তো ইয়াৰ কাৰণে হাইলেণ্ড বি বেছি লাগিব, আমি এতিয়া চলি আছে কাম। তাৰমানে বন বিভাগৰ পৰা যিসকলে মানে আমাৰ ভিতৰত বন কৰ্মীসকলে যথেষ্ট কষ্ট কৰি সিহঁতে টুলুঙা নাৱৰে পহৰা দি আছে, সিহঁতৰ খোৱা বোৱা পা পানীৰ ব্যৱস্থা, যিটো COVID-19 ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি আপোনালোকে কি ব্যৱস্থা হাত লৈছে, সিহঁতক কেনেকৈ মানে সুবিধা দি আছে? আমি এইবছৰ আগৰ ইয়াত লাওকোৱা ছাইডতো মেক্সিমামতো কমিউনিকেশ্যন আছে, বাট দানিয়াতো কমিউনিকেশ্যন নাই। এই ছাইডত আমি এইবাৰ নতুনকৈ ডাঙৰকৈ পানীৰ টেংকবিলাক দিছে, তাকে বাৰিষৰ যি পানী যেইকেইটা দুকিজাত পৰি আছে, আমি গোটেইখিনি তুলিয়া মাতা বাতি জানি আছোঁ।
গরু ছাগলী বেড়া গরু ছাগলী এটা পানীত পড়ি আছে পানীত পড়ি আছে মানুহ কেটা উদ্ধার কৰি আছে মানুহ কেটা উদ্ধার কৰি আছে কিন্তু গরু ছাগলী উঠব নোৱাৰো মানুহ কেটা পানী কি বৃদ্ধি পাই আছে তামাম তামাম বৃদ্ধি পাই আছে মাথাৰ আশ্ৰয় ল'বলৈ আহি আছে গাঁৱৰ পৰা মানুহজনী যে কেতিয়া মানে মাতাবাৰী আশ্ৰয় আছে আৰু আমাৰ গাঁওখন পানীৰ তলত পৰি আছে গোটেই মানে পানী যিটো বৃদ্ধি পাই আছে বৃদ্ধি পাই আছে বহুত পানী হৈ আছে বহুত পানী হৈ গ'ল অঁ বহুত পানী হৈ গ'ল গছ চব ডুবি গৈছে গছৰ ডুবি গৈছে নেকি মানুহৰ গছৰ তলত গ'ল গৰু ছাগলী বাৰা কি ছাগলী এতিয়া চব পানীত ভাসি আছে পানীত ভাসি আছে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বানপানীয়ে অঁ বিৰাট কৰিছে।